হেল্ল' এভৰিৱান, আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু আজি পুনৰবাৰ মোৰ পি চি ব্লগছলৈ আপোনালোকক স্বাগতম জনালোঁ। বহুদিন ভিডিঅ' দিয়া হোৱা নাই, গতিকে ভাবিলোঁ আজি এটা ভিডিঅ' দি দিওঁ। চ' আজি ভাবিলোঁ মই কেইযোৰমান টচ মুগাৰ কাপোৰ দেখাম বুলি, টচ মুগাৰ কাপোৰ দেখাম হাতে বোৱা। যদি আপোনালোকৰ চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু যদি কোনোবাই অৰ্ডাৰ কৰিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত মোৰ নম্বৰটো দিয়া থাকিব, তাত গৈ মোক কণ্টেক্ট